দিন হৈছিলে হে দিনটো একেবাৰে ছুটি লৈ গ'ল গাঁও এই এবাৰ ঠাণ্ডা পেলাব দেৰিয়ে হৈছে বা দেই তথাপি আগতে একদম মানে ক'বই নালাগে আৰু এইবাৰ বহুত গৰম হ'ল দেই সঁচাকৈ ঠাণ্ডাটো বা হ'লগৈ শেষ কথা দেৱালীৰা ক'বলৈ পালেহে বোলে এই অহা বুধবাৰ মানে হ'লেই বোলে দেৱালী এই হেৰি যোৱা বছৰ হৈ যোৱা মনত আছে আৰু ঘপক ঘপক দিনখিনি গৈছেগৈ দেই মোৰ আকৌ ভনীজনী আহিছিলে বোলে দেৱালী বোলে তহঁতৰ লগতে এইবাৰ বোলে চাম আৰু বোলে পাতিম আৰু বোলে গ'লগৈ দেখোন গিৰিয়েক আহিলে নিবলৈ এই যাওঁগৈ বোলে মই বোলে ঔৱাই কি আছিল বোলো আহিছিলিহে বোলো থাকিবলৈ এদিনো থাকিবলৈ নাপালি যাগে যা বোলো পিছত আহিবি তেনেকৈ কৈছোঁ আৰু কিনো হ'ল সিহে জানে আৰু কিবা লাগি পিনি আহিছিলে নে কিয়ে হৈছিলে নে গিৰিয়েকে নিবলৈ ঘপকৈ ওলালেহে আৰু গ'লগৈ আৰু এতিয়া আহে নে নাহে নে সেইবোৰ গম নাপাওঁ দেই যাওঁ এতিয়া পিছত চাহ পানী টপাকে ৰাকে খাই দিওঁ দেই কিবা লাগিছে মানে ক'লেই গৈছিলি তাই হাঁহি হাঁহি ওলাইছে সেই গোটেইটো ভেকুলা কাটি দোকানৰ পৰা আহিলোগে ভেকুলা কাইটিয়ে দোকানত একদম দেৱালী বস্তু ভৰাই থৈছে বোম ফটকা কলগছ কেইলোৱা গোটেইবোৰ আনি থৈছে আৰু কি কি কিনিম এতিয়া ভাবি ল'লোৱে আৰু লিষ্ট এখন বনালোঁ বোম কিনিম ফটকা কিনিম কলগছ কিনিম আৰু কেনুৱা কিনিম হৈ যাব এই তাকে হেৰি হাঁহি হাঁহি আহি আছোঁ আৰু ভাল লাগিছে দেৱালী পাইছে সেইকাৰণে কিহতে সেইবোৰ ভাবি আছ পঢ়া শুনাত ধান্দা নাই একদম ভেকুলা দোকানত গৈ পিনি সপ্তাহ সদায় সপ্তাহ সদায় অকল দেৱালী বস্তুখিনি চাই থাকিবগে মৰিয়াম কৈ দিছ হ'লে একদম মানে হ'ব বৰ বোল ল'ৰা কিবা দিবি নে নিদিবি একদম এইকেইদিনৰ পৰা অকল দেৱালী বস্তু দেৱালী বস্তু দেৱালী পোকডাল সোমালে আৰু ইটোলাম সিটোলাম স্কুল নগ'লে কাইলৈ পৰা মৰিয়াব লাগিব ইয়াত যাওঁ এতিয়া চাহ পানীটোৰ পৰা খাই লওঁ দে লাগ যা গলে कि फिर हंसी रात हो ना हो ऐ पटपटी की बाय जो सिलेक्ट कर आओ उठोनी बा बही बही मो आमनी लागिस न हाय राती बाबा बहा तो सदे तो एजुलम हिजुलम के एजु एतलके पसंद करबो पा नै ना तया इमान के जो कपूल लेलो हे किंतु ए साइज हे आसे के दै 12 जो मान छालिया लास्टते साइज आसे के ए साइज उलिया दिसो कुन जो पसंद आसे ललै ल आबेलि हल देखिस ने घले घुइब लागे न हाय শেষত যে পচন্দ কৰিলি আকৌ এযোৰ এইকেইদিনৰ বিক্ৰী বাৰ্তা ইমান নাই হোৱা দাম বেছি নহয় দেৱালী অফাৰ দিছোঁ বাম্পাৰ অফাৰ দিছোঁ গম পাইছ নে নাই এই হেৰি 7,000 দিলেও হ'ব দিবি আৰু 7,000 এনেই এইযোৰ দাম 12,000 লগ গম পাইছ নে নাই 7,000 দিলে হ'ব তাতকৈ নকমাও কিন্তু আগে কৈছোঁ দেই মই 7,000 দেৱালী অফাৰ চলিছে মই কৈ দিছোঁ মিছা কথা নকওঁ সঁচা দামেই এইটো এই কি বুলি কয় ইয়াতকৈ কম নহ'ব পাৰিলে বাঢ়িব কি বুলি কয় চিনাকি বুলিহে 7,000 দিছোঁ আকৌ দেই কৈ দিছোঁ হ'লে এনেই মই লোকৰ খোৱাহেঁতেন 8,000-9,000 ক'লোঁ সেইদিনা 7,000 দি পিনি লৈ থৈ গম পাইছ নে নাই ভাল কাপোৰ এযোৰ দেখিবলৈও ধুনীয়া লৈ থৈ এযোৰ তোকে দিছোঁ অফাৰত কি বুলি কয় 1,000 তই হেৰিহে সেই গোলপীয়া ৰঙাযোৰ পাবি আৰু এটা কাম কৰ বাকীলৈকে লৈ থৈ দে পিছত ঘূৰাই থাকিবি বাকীটো মই আৰু ৰেগুলাৰ বিকিবলৈ আহিমেই নহয় আহিয়ে থাকিম আৰু গাঁৱলৈ বাকীলৈ লৈ থৈ দে ময়ো কমাইছো বাৰু লাষ্ট কি বুলি কয় 6,000 নহ'লে 5,000 দে আৰু 5,000 দিলে দি দিম কাপোৰযোৰ তাতকৈ তললৈ ময়ো নাযাওঁ কৈ দিছোঁ আকৌ দেই ফাইনেল কথা ফিট এণ্ড ফাইনেল কৈ দিছোঁ বাদ দে নলওঁ এই কি বুলি কয় অকণমান কম দামত হোৱাহেঁতেন ল'লোহেঁতেন
ইমান আৰু দেৱালী অফাৰ বুলি কৈ একদম জুই চাই দাম ক'বলৈ নাহিবি আৰু। পিছত বাৰু কি বুলি কয় আহি থাকিলে কবি, সোমাই সোমাই যাবি, কম দামৰ ভাল কাপোৰ পালে মই ল'ম বাৰু। ইমান দাম ক'ব বুলি কোনে জানে আৰু কবি বুলি 2000 এটা গোটাই থৈছিলো। হ'ব দে নলওঁ আৰু, যাগে যা। মোক মানে ৰাতিপুৱাৰ পৰা গধূলিলৈকে এনে এনে বহাই থ'লে ন, কাপোৰ চাপোৰ এযোৰ নল'লে। চাহ পানীটো পাকে দিয়ক, খাই পানী গুচি যাওঁগে, ঘৰলৈ উভতিবলৈ হ'ল আৰু। যাওক বাকী দিয়কগে, কাৰাকে লাল চাহ দুবাৰ বাকিব দেই, মই গাখীৰ চাহ নাখাওঁ আকৌ। আজি পাজে ফোন কৰিলে আহিবলৈ নাই দেই তাম মানে এইবোৰৰ ঘৰলৈ। চিনাকি মানুহ বোলো কাপোৰ এযোৰ ল'ব, দাম এটা ক'লোঁ বাৰু, এইযোৰৰ দাম 5000 আছিলে, তথাপি 7000 এটা কৈছিলোঁ। ইমান আৰু কমাব নোৱাৰি নহয়, দেৱালী লাভ এটা লাগে, বিক্ৰী এটা নাই হোৱা বুলিহে ক'লোঁ আকৌ দামটো, কোনে জানে এনেকুৱা হ'ব বুলি। নাহো দে আৰু আজি আজিৰ পৰা এনেকৈ ফোন কৰিলে আৰু, চাহ তাপা খাই পিনি গুচি যাওঁগৈ।